কবিতার শিরোনাম স্বাধীনতা। কবি বিরিঞ্চি কুমার ভট্টাচার্য। On my school notebooks, on my desk and on the trees, on sand and snow, I write your name, Paul Alvor. স্বাধীনতা। মইতো লিখিব নোৱাৰিলো তোমাৰ নাম মোৰ স্কুলৰ নোট বহীত, মোৰ ডেস্ক আৰু গছবোৰত লিখিব নোৱাৰিলো মই তোমাৰ নাম ৰাতিৰ ৰাচৰ্যবোৰত, দিনৰ শ্বেতৰুতিবোৰত মোৰ শৈশৱৰ প্ৰতিধ্বনি আৰু মৃত্যুৰ দুৱাৰ দলিত। লিখিব নোৱাৰিলো মই তোমাৰ নাম শীতৰ ৰাতিবোৰত, গ্ৰীষ্মৰ সন্ধ্যাবোৰত, উদাস চৰাইৰ চুবুৰিটোত, ভাগিব ধৰা ঘৰবোৰত, সাজিব ধৰা ঘৰবোৰত, জোনাকৰ চোতালত আৰু ৰিমঝিম বৰষুণ জাকৰ কোমল শব্দৰ। স্বাধীনতা। মইতো লিখিব নোৱাৰিলো তোমাৰ নাম বৃন্দাবনত, জুম্মা মছজিদত, জালিয়ানাৱালাবাগত, মীনাক্ষীপুৰমত, মুৰাদাবাদত, দুলিয়াজানত। লিখিব নোৱাৰিলো মই তোমাৰ নাম শ্ৰমিকৰ ঘামবোৰত, শ্বহীদৰ তেজবোৰত, হত্যাৰ অন্বেষণত আৰু ৩৪টা তাপলি থকা মোৰ কপাহী কামিজটোত। লিখিব নোৱাৰিলো মই তোমাৰ নাম বন্ধুৰ দীঘল হুমুনিয়াহবোৰত, আম্বেদকাৰৰ শুৱনি কোঠাত, সংবিধানখনৰ কোনো এটা দফাত, সুপ্ৰিম কোৰ্টৰ বেৰবোৰত, গান্ধীজীৰ ৰূপাসনা কোঠাত, মাউণ্ট বেটেনৰ সমাধিৰ ওপৰত। আনকি স্বাধীনতা। লিখিব নোৱাৰিলো মই তোমাৰ নাম মোৰ দেশৰ তিৰংগ পতাকা। যদিহে কাহানি বা কোনো এক শুভ মুহূৰ্তত কোনোবা দৈৱকী মাতৃয়ে প্ৰসৱ কৰে অষ্টম সন্তানৰ, স্বাধীনতা। মোক জনাবলৈ নাপাহৰিবা, কাৰণ সেইদিনাই লিখিম মই তোমাৰ নাম মোৰ দেশৰ অৰণ্য আৰু মৰুভূমিত, বালি আৰু বৰফত, উদাস চৰাইৰ কণ্ঠত আৰু প্ৰত্যেকটো নৱজাত শিশুৰ কপালত। ঘৰবোৰত, পথাৰবোৰত, ৰুটিবোৰত, মৌমাখিবোৰত, মোৰ কামিজটোত, আপোনজনৰ হাতৰ তলুৱাত, মুখাগ্নি নকৰা শত্ৰুৰ চিতাবোৰত, ক্লান্ত নোহোৱা ঘোঁৰাৰ খুৰাবোৰত, দুখৰ দিনৰ